মৰিগাঁও দন্দুৱা হাই মাদ্ৰাছাত শংকৰদেৱৰ তিথি উদযাপন। সমগ্র অসমৰ লগতে অসমীয়া জাতীয় জীৱনৰ প্ৰাণস্বৰূপ শ্ৰী শ্ৰী শংকৰদেৱৰ তিথি আজি উলহ মালহেৰে বিদ্যালয় মহাবিদ্যালয় আৰু বিভিন্ন প্ৰতিষ্ঠানতো উদযাপন কৰা দেখা গৈছে। সমান্তৰালভাৱে দেখা গ'ল মৰিগাঁৱৰ দন্দুৱা হাই মাদ্ৰাছা স্কুলত পোনপ্ৰথমবাৰৰ বাবে শ্ৰীমন্ত শংকৰদেৱ তিথি উদযাপন কৰি ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলে বিলালে সম্প্ৰীতিৰ নিদৰ্শন। এখন 100% মুছলমান ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰা বিদ্যালয়ত পোনপ্ৰথমবাৰৰ বাবে উদযাপন কৰা পৰিলক্ষিত হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিথি। আমাৰ স্কুলখন আগতে মাদ্ৰাছা স্কুল আছিল, বৰ্তমান আজি 2 বছৰৰ পৰা যিহেতু স্কুলখন হাইস্কুল হৈছে, আমি ইয়াত সকলো অনুষ্ঠান প্ৰতিষ্ঠান পাতিম বুলি মানে আমি আগ্ৰহী হৈছোঁ, ছাত্ৰ ছাত্ৰীসকলো আগ্ৰহী হৈছে। গতিকে আজি শংকৰদেৱৰ তিথি উদযাপন কৰিব পৰা আমি বহুতেই সুখী, কাৰণ এই শংকৰদেৱৰ তিথি উদযাপনে আমাৰ এই অঞ্চলৰ সমন্বয় এটা সৃষ্টি কৰিব। উঠি অহা নৱপ্ৰজন্মৰ মাজত, ছাত্ৰ ছাত্ৰীৰ মাজত তেওঁলোকে বুজি পাব শংকৰদেৱৰ সংস্কৃতিৰ বিষয়ে বা আমাৰ অঞ্চলৰ গোটেই জাতিভেদ প্ৰথা, যিটো মানে বিভেদৰ সৃষ্টি এটা সৰু সৰু ল'ৰা ছোৱালীৰ মনত থাকে, এই সকলো আঁতৰাই তেওঁলোকক নিজৰ নিজৰ সংস্কৃতিৰ প্ৰতি আকৃষ্ট কৰিব আৰু গুৰুজনাৰ বিষয়ে তেওঁলোকেও জানিবলগীয়া বহুত কথা। গতিকে আজি শংকৰদেৱৰ তিথিভাগ উদযাপন কৰোঁতে তেওঁলোকে নিশ্চয় অলপ বুজি উঠিব যে আমাৰ মাজত এনেকৈ তিথি উদযাপন কৰিব লাগে বিদ্যালয়সমূহত, যে বেলেগ বেলেগ স্কুলত পাতে, আমাৰ স্কুলত নাপাতে। আজিৰ পৰা তেওঁলোকে বুজি পাব যে আমাৰ আগতে মাদ্ৰাছা আছিল, কেনেহে নাপাতে। আচলতে ধৰ্মীয় ৰীতি নীতি মানি চলি আমি পতা নাছিলোঁ, এতিয়া যিহেতু সেইটো নামানিলেও চলি যাব। আমাৰ হাইস্কুল যিহেতু সকলো অনুষ্ঠান প্ৰতিষ্ঠান পাতিব চৰকাৰৰ অনুমতি আছে, গতিকে আমি পাতিছোঁ, বহুত ভাল লাগিছে। আমি ওচৰ পাজৰ আইসকলক নিমন্ত্ৰণ কৰি আনিছোঁ ইয়ালৈ, তেখেতসকলে আহিছে, আহি আমাক নামভাগ গাই পেলাই আমাক অলপ সকাহ মানে নামভাগ পতাত আমাক সহায় কৰি দিছে তেওঁলোকে। ই এটা ডাঙৰ সমন্বয় সৃষ্টি কৰিব বুলি মই ভাবোঁ। এইটো ভালেই লাগিছে, যিহেতু আমাৰ চৰকাৰী নিয়ম মতে হাই মাদ্ৰাছা অৰ্থাৎ মাদ্ৰাছাবিলাক হাইস্কুল হৈছে, গতিকে ইয়াত আমাৰ 2 সম্প্ৰদায়ৰ মানুহ আছে, হিন্দু মুছলমান। মই হ'লোঁ মুছলমান সম্প্ৰদায়, কিন্তু কথা হ'ল কি, আমি মহাপুৰুষজনক মানে স্মৰণ কৰিবলৈ আলোচনা কৰি আজি তেওঁৰ জন্মতিথি পালন কৰিছোঁ সমূহ ছাত্ৰ ছাত্ৰীক লৈ আৰু বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীক লৈ। শ্ৰীমন্ত শংকৰদেৱ এজন মহাপুৰুষ, ধৰ্মগুৰু আছিল, তেওঁৰ সমসাময়িক আজান ফকীৰো তেওঁৰ লগত কিছু ধৰ্মৰ কথা মিল আছিল, দুয়ে অসমখনক যথেষ্ট শিক্ষাৰ দিশতেই হওক বা সামাজিক পৰিৱৰ্তনতেই হওক বা মানুহক ভাল ৰাস্তাত অহাৰ কাৰণে তেওঁ যথেষ্ট কষ্ট কৰিছিল আৰু তেওঁ ধৰ্ম প্ৰচাৰ কৰিছিল, যি ধৰ্মক শংকৰী ধৰ্ম হিচাপে পালন কৰা হয়। আৰু মহাপুৰুষগৰাকীৰ কাৰণে প্ৰতি বছৰে অসমত শংকৰ সংঘ বুলি এটা ডাঙৰ সংগঠন আছে, যিটো সংগঠনে প্ৰতি বছৰে শংকৰ সংঘ উৎসৱ পালন কৰি আহিছে আৰু আজি গোটেই অসমত তেখেতৰ এই জন্মৰ তিথি পালন কৰিছে। সেই অসমৰ লগতে আমিও এই মহাপুৰুষজনক অৰ্থাৎ শ্ৰীমন্ত শংকৰদেৱক স্মৰণ কৰিছোঁ তিথিৰ কাৰণে। নাম প্ৰসংগ, যি পৰম্পৰাগত ধৰ্মৰ ৰীতি নীতি, সেই সকলোখিনি পালন কৰি মহাপুৰুষজনলৈ আমাৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু তেওঁৰ যাতে ৰীতি নীতিবিলাক ছাত্ৰ ছাত্ৰীয়ে হওক বা বৰ্তমান সমাজখনেই হওক যাতে উপলব্ধি কৰি তেওঁৰ আদৰ্শত চলিব পাৰে আৰু সমাজখনলৈ তেওঁৰ আদৰ্শৰে আধুনিক সমাজখনক পৰিৱৰ্তন কৰিব পাৰে, তাৰ বাবে মই সমূহ ৰাইজলৈ ধৰ্ম বৰ্ণ নিৰ্বিশেষে আহ্বান জনাওঁ। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডু, ৰিপৰ্ট নিউজ নেক্সট।